희아버가 감돈. 홀라디니아 헌탄억 하토테 헤루알 베도나. 빛질 콜라 헌탄얼 니터데. 두디너 언터 쿠아두 달 반도레 놀자 히후르 니터데. 우리사 거덕질알 탈라버스타 언설얼 거터나야. শনিবারে মাতৃর কাষৰ পৰাই এটা বান্দৰে লৈ গৈছিল ষোল্ল দিনীয়া সন্তানটি। চকুৰ আগৰে পৰা সন্তানটি লৈ যোৱা দেখি মাতৃৰ চিঞৰ বাখৰত গোট খাই স্থানীয় লোক, খবৰ দিয়া হয় আৰক্ষী প্ৰশাসনক। দিনে ৰাতিয়ে চলে উদ্ধাৰ অভিযান। গছৰ ডালে ডালে উঠি শিশুটি বিচাৰিলে স্থানীয় লোকৰ লগতে আৰক্ষীয়ে, কিন্তু নিষ্ফল হল সকলো অভিযান। অবশেষত শিশুটিৰ সন্ধান ওলাল এটা কুঁৱাৰ ভিতৰত। স্থানীয় লোকে প্ৰত্যক্ষ কৰি উদ্ধাৰ কৰে শিশুটিৰ নিথৰ দেহ। সন্দেহ কৰা হৈছে 24 ঘণ্টা ধৰি কুঁৱাৰ ভিতৰত পৰি আছিল শিশুটি। দেহত আঘাতৰ চিন থকা শিশুটিৰ নিথৰ দেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হয়। বাংকী থানা অন্তৰ্গত তাৰাবস্ত অঞ্চলৰ পাটনা চাহিৰ যোন 15 দিনৰ শিশুপুত্ৰক মাকড় লৈ যাইছিল বুলি কালি অভিযোগ হৈছিল, তাক ফরেস্ট ডিপার্টমেন্ট, পুলিশ ডিপার্টমেন্ট এবং স্থানীয় জনসাধারণ মধ্যে খোঁজাখুঁজি করলে, সন্ধ্যা পর্যন্ত বিলম্বিত রাতে পর্যন্ত মধ্যে খোঁজাখুঁজি করলে। আজ সকাল সে পিলাটির যে শিশুটির মৃতদেহ গোটে কুয়ের মিলা, কুয়ের মিলা পরে আমি তাকে গোটে অপমৃত্যু মকদ্দমা রুজু করছু, পোস্টমর্টম বাঙ্কি হসপিটাল পঠা যাই। অঞ্চলটোত বান্দরের উপদ্রব দীর্ঘদিনিয়া। বান্দরে মিত্রালিও আছে অঞ্চলটোর লোকর। বান্দরে নিয়া শিশুটি অসাবধান অবস্থাত কুয়াত পড়ছিল নে কুয়াত পেলাই দিছিল, সেয়া হয়তো রহস্য হয়ে থাকিব। কিন্তু বান্দরে নিয়া 16 দিনীয়া শিশুটির মৃতদেহ উদ্ধারে শোকস্তব্ধ করে তুলিছে কটকর তালাবস্তা অঞ্চল। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।